ডাৱৰ ক'লা ডাৱৰে চানি ধৰা আকাশত এচেৰেঙা বিজুলীৰ নৃত্য প্ৰদৰ্শন। নিৰাশাৰ মাজত এক প্ৰত্যাশাৰ ৰেঙনি, গোপন ভাৱনাৰ এক নাটকীয় প্ৰকাশ, ভেকুলীৰ অদৃশ্য মাতত মেঘৰ প্ৰতাপী গৰ্জন, হৃদয়ত চাপ থকা অতি প্ৰাচীন প্ৰেমৰ জাগৰণ, এনিশা সুৰৰ বৰ্ষাত টোপনি যোৱাৰ হাবিয়াস, চিকমিক বিজুলীক সুৰৰ তালত নচোৱাৰ প্ৰয়াস। ক'লা ডাৱৰবোৰ আঁতৰি যোৱালৈ বাট নাচাই উভতি আহোঁ, অন্ধকাৰ কোঠাটোতে বহি উপভোগ কৰোঁ সেই নিশাটিক, ৰোমন্থন কৰোঁ সময়বোৰ, শুনি থাকোঁ শব্দবোৰ। মেঘাচন্ন আকাশ ক'লা ডাৱৰেই পৰম সংগী, ৰেঙনি কেৱল বিজুলী নৃত্যৰ এক অবোধ ছায়ামূৰ্তি।